নমস্কাৰ, মই ডক্টৰ ৰুণা। মই কৈ আছোঁ আৰোগ্য চাইল্ড ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰ নগাঁও অসমৰ পৰা। আজি এই ভিডিঅ'টোত মই এটা বিশেষ বিষয়ে ওপৰত আপোনালোকৰ লগত চৰ্চা কৰিব বিচাৰোঁ যে নেচাৰৰ কি ৰোল আছে আমাৰ শিশু শিশুতীসকলৰ ফিজিকেল এণ্ড মেণ্টেল গ্ৰ'থৰ কাৰণে। চ' ফাৰ্ষ্ট অফ অল মই এটা আৰু কথা কৈ ল'ব বিচাৰিছোঁ আপোনালোকৰ লগত। আজিকালি এটা খুবেই বেছিকৈ দেখা পোৱা যোৱা ASD আৰু ADHD অসুবিধাটো, বেমাৰটো ল'ৰা ছোৱালীসকলৰ মাজত দেখা পোৱা যায়। এই বেমাৰটোৰ চিম্পটমখিনি নেচাৰৰ দ্বাৰা বা প্ৰকৃতিৰ দ্বাৰা কেনেকৈ কম কৰিব পৰা যায় সেইটোৱে মই চৰ্চা কৰিম এই ভিডিঅ'টোত আপোনালোকৰ লগত। এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথম কথা পাতোঁ যে নেচাৰলৈ নিলে ল'ৰা ছোৱালীবিলাকৰ কি চেঞ্জেছ দেখা পোৱা যায়। যেতিয়া প্ৰকৃতিলৈ এক্সপ'জাৰ দিয়ে শিশু শিশুতীসকলক, তেতিয়া তেওঁলোকে প্ৰকৃতিত যি যি বস্তু দেখা পায়, ডাঙৰ গছ বা চৰাই, আকৌ ধুনীয়াকৈ বেলিটো ওলাই থকা দেখা পায়, ৰ'দ পৰি থকা দেখা পায়, আৰু তাৰ লগতে যদি বতাহ চলি আছে তেওঁলোকে বতাহৰ যোনটো ফ'ৰ্চ হয় সেইটো নিজে অনুভৱ কৰিব পাৰে, আৰু চৰাই উৰি থকা দেখা পায়, খোলা আকাশখন দেখা পায়, তেতিয়া তেওঁলোকে দূৰলৈ চাবলৈ চেষ্টা কৰে, বিভিন্ন ধৰণৰ ওচৰত আৰু দূৰতকৈ বস্তু দেখা পায় কাৰণে তেওঁলোকে ওচৰত আৰু নিজেই চকুৰে ওচৰৰ পৰা দূৰলৈ চাব চেষ্টা কৰে। সৰুৰ পৰা ডাঙৰ চাইজৰ গছৰলৈকে তেওঁলোকে গছবোৰ ন'টিচ কৰে। নেচাৰলৈ নিলে, প্ৰকৃতিলৈ নিলে তেওঁলোকৰ বিভিন্ন ধৰণৰ ভিজুৱেল, চেঞ্চৰী আৰু ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট হয়, যোনখিনি ঘৰৰ ভিতৰত ইমান পচিবল নহয়। যদি আমি আমাৰ সৰুকাললৈ চাওঁ, মোৰ এতিয়াও মনত আছে, আমি যেতিয়া সৰু আছিলোঁ লেট 80s, তেতিয়া আমি বহুতেই নেচাৰ এক্সপ'জাৰ পাইছিলোঁ। ঘৰে ঘৰে তেতিয়া মেকুৰী থাকে, বহুত পেটছ থাকে ঘৰে ঘৰে, মুৰ্গী, সৰু বাচ্চা এটা এনেকৈ হাতত লৈ ঘূৰি ফুৰা মোৰ আজিও মনত পৰে। আৰু তেতিয়া ঘৰে ঘৰে বাগান থাকে, বাগানৰ মাজে মাজে আমি দৌৰি থাকোঁ। তাৰপিছত আকৌ আৰু গাঁও ঘৰলৈ গ'লেতো খেতি পথাৰৰ মাজে মাজে দৌৰোঁ, তাৰপিছত গছত উঠা মোৰ আজিও মনত পৰে। আমিও তেনেকুৱা ধৰণৰ এক্সপ'জাৰ আমি আমাৰ নেক্সট জেনেৰেশ্যনক দিব পাৰিছোঁনে, সেইটো কুৱেশ্যন আপোনালোকেও সুধিব লাগে। আৰু তেওঁলোকৰ, আমি কেনেকুৱা আছিলোঁ সৰুতে আৰু তেওঁলোকে কিয় ডিফাৰেণ্ট হয়, সেইটো আপোনালোকে এতিয়া নিজকে সুধিব লাগিব। এক্সপ'জাৰ টু নেচাৰ, প্ৰকৃতিলৈ এক্সপ'জাৰ কৰাটো শিশু শিশুতীসকলক বহুতেই আৱশ্যক। তেওঁলোকে বহুতখিনি নিশিকোৱাকৈ শিকিব পাৰে নেচাৰলৈ লৈ গ'লে। মই ভাবোঁ যে যদিও আজিকালি আগৰ দৰে জেগাবোৰ নাই বা এভেইলেবিলিটি নাই, তাৰ উপৰিও এজ এ পেৰেণ্ট আমি চেষ্টা এটা দিব পাৰোঁ আমাৰ শিশু শিশুতীসকলৰ কাৰণে, যাতে তেওঁলোকে নেচাৰৰ এক্সপ'জাৰটো পাওক। এই ভিডিঅ'টোত মই আপোনালোকৰ লগত 5টা পইণ্ট শ্বেয়াৰ কৰিম, যিটোকে আপোনালোকে ফ'ল' কৰিব পাৰে নেচাৰৰ লগত কানেকশ্যন দিবলৈ, নেচাৰৰ এক্সপ'জাৰটো দিবলৈ। প্ৰকৃতিৰ লগত কানেকশ্যন কৰিবলৈ আজিকালি অলপ দিগদাৰ হয়, কিয়কি এটাতো ছিংগল ফেমিলি হয়, আজিকালি ঘৰৰ লগত বেছি জেগা নাথাকে, চ' বাগানটো নাথাকেই আজিকালি মেক্সিমাম সকলৰ ওচৰত, এণ্ড পাৰ্কলৈ কম যোৱা হয়। কিন্তু হ'লেও অলপ সময় ওলাই, মই ইনচিষ্ট কৰোঁ সব পেৰেণ্টছকে, অলপ সময় উলিয়াই নিজৰ লাইফৰ অলপ সময় উলিয়াই নিশ্চয় নিজৰ শিশু শিশুতীসকলক দিয়ক। আৰু এই 5টা পইণ্ট আপোনালোকে ট্ৰাই কৰক ফ'ল' কৰিবলৈ, প্ৰপাৰ চেঞ্চৰী, ইণ্টেলেকচুৱেল আৰু মেণ্টেল গ্ৰ'থৰ কাৰণে। চ' প্ৰথম পইণ্টটো হ'ল, আপোনালোকে লৈ যাব পাৰে পাৰ্কলৈ বা অলপ ডাঙৰ হ'লে ট্ৰেকিং লৈ যাব পাৰে। পাৰ্কত বিভিন্ন ধৰণৰ তেওঁলোকে গছ গছনি আৰু ফুল আৰু যেনেকৈ পণ্ড, পানী ধাৰা দেখা পাব পাৰে। আৰু প্লাছ তাত ডিফাৰেণ্ট টাইপছ অফ ছুইংছ থাকিব, তাত চেঞ্চৰী ডাইটো হৈ যায় তেওঁলোকৰ, ঝুলনা ঝুলাব পাৰে পাৰ্কত, অলপ দৌৰিব পাৰিব, আৰু খালী ভৰিৰে বনৰ ওপৰত খোজকাঢ়িব দিব পাৰে। তাতে তেওঁলোকে বহুত ধৰণৰ গছ গছনি, চৰাই বা তেনেকুৱা ধৰণৰ বহুত বিভিন্ন ধৰণৰ তেওঁলোকে দেখা পাব। আৰু পাৰ্কত এনেকুৱা নহয় অকল থাকিব, আৰু বেলেগ
আৰু বিভিন্ন ধৰণৰ মানুহো দেখা পাব, তেওঁলোকে নটিচ কৰিব, এটলিষ্ট সেইটো ঘৰৰ ভিতৰত থকাতকৈ বহুতেই ভাল। চ' তেনেকৈ লৈ যাব পাৰে আৰু জু লৈ যাব পাৰে, সদায় লৈ যাব নোৱাৰিলেও মাহত এবাৰ এটলিষ্ট লৈ যাব পাৰে। তাতো ভাল গছ গছনি আৰু বিভিন্ন ধৰণৰ মেইন হ'ল জুত দেখা পায় এনিমেলছ আৰু জীৱ জন্তু চায়ো তেওঁলোকে খুব ভাল পায়, ইফালে সিফালে গৈ থাকে। চ' সেইটো এটা কনচেনট্ৰেশ্যন ডেফিচিট বা হাইপাৰ চেঞ্চিটিভিটি ল'ৰা ছোৱালীৰ কাৰণেও খুবেই ভাল। তেওঁলোকে এটলিষ্ট ন'টিচ কৰিব জীৱ জন্তু ইফালৰ পৰা সিফাল কৰি আছে, বিভিন্ন ধৰণৰ জীৱ জন্তু দেখা পাব। চ' সেইটো এটা আপোনালোকে মান্থলি বা দুমাহত এবাৰ কৰিব পাৰে। ছেকেণ্ড নম্বৰ হ'ল গাৰ্ডেনিং কৰিব, ফুল লগোৱা, বা যাৰ বাগান কৰিবলৈ জেগা নাথাকিলেও আপোনালোকৰ বাৰাণ্ডাতে আপোনালোকে টাবত ফুল নিজে ৰুব পাৰে আৰু লগতে বেবীজনকো ৰাখিব পাৰে। ফুলত ডেইলি পানী দিয়াটো অভ্যাস কৰাব পাৰে, ফুলৰ কেয়াৰ কৰা অভ্যাস কৰাব পাৰে। আৰু এইটো কাৰণে জৰুৰী নহয় যে আপোনালোকৰ মাটি টুকুৰা হ'বই লাগিব, বাৰাণ্ডাটো আপোনালোকে টাবত ফুল লগাব পাৰে। আৰু এনেকুৱা ধৰণৰ গাৰ্ডেনিঙৰো এটা ইণ্টাৰেষ্ট ল'ৰা ছোৱালীসকলৰ মাজত দিব পাৰে আৰু সেই মাজেৰে তেওঁলোকে এটলিষ্ট এটা কানেকশ্যন, যে প্লান্টৰ লগত আমাৰ কানেকশ্যন হ'ব লাগে, যে কিবা কানেকশ্যন হয় কেয়াৰ কৰা, পানী দিয়া, আৰু কিবা এটা কানেকশ্যন প্লান্টৰ লগত আছে বুলি সেইটো তেওঁলোকে বুজি পাব লাগে। থাৰ্ড নম্বৰত হ'ল ঘৰতে আপোনালোকে কিবা পেট ৰাখিব পাৰে, ডগছ বা কেটছ, ৰেবিটছ, বাৰ্ডছ তেনেকৈ ৰাখিব পাৰে, যাতে তেওঁলোকে এনিমেলছৰ লগতো এটা কানেকশ্যন তেওঁলোকে শিকিব পাৰক। আৰু বণ্ডিং উইথ প্লাণ্টছ, বণ্ডিং উইথ এনিমেলছ এণ্ড বণ্ডিং উইথ হিউমেন বিং, তেওঁলোকে নেচাৰৰ এভৰি বণ্ড বুজি পাব লাগে। ফোৰ্থ নম্বৰত আপোনালোকে যদি ক'ৰবালৈ যায়, বাহিৰলৈ ফুৰিব যায় য'ত অলপ পাৰ্ক ছিষ্টেম আছে, ফ্লাৱাৰ্ছ আছে, ট্ৰিজ আছে, তাৰ মাজতে পাৰ্কত আপোনালোকে যদি এনেই দিনৰ দিনটোৰ কাৰণেও যায় আৰু তাত আপোনালোকে ল'ৰা ছোৱালীসকলৰ খেলা বস্তু যোনখিনি ঘৰত খেলে সেইখিনিয়ে ঘৰ তালৈকে লৈ যাব পাৰে আৰু এনেই আউটডোৰ গেম প্লে কৰিব পাৰে, সেইটো এটা বহুতেই ভাল অপশ্যন ফৰ কানেক্টিং টু দ্য নেচাৰ। চ' তেনেকুৱাও আপোনালোকে কৰিব পাৰে, য'তে ফুৰিব নাযাওক, যদি গ্ৰীণৰি আছে, গাৰ্ডেন আছে, তেতিয়া তেনেকৈও আউটডোৰ প্লে কৰাব পাৰে। পাঁচ নম্বৰত ঘৰতে বাৰাণ্ডাতে বা বাহিৰত যদি য়াৰ্ড আছে, গাৰ্ডেন আছে, তাতে আপোনালোকে বাৰ্ডৰ কাৰণে, চৰাইৰ কাৰণে পানী আৰু খানা দিব পাৰে, যাতে সেইটো এটা পইণ্ট হৈ যাওক য'ত চৰাইবোৰ আহি পানী খাওক বা নিজৰ ডায়েট লওক, আৰু সেইটো ৱাচ কৰিব পাব লাগে শিশু শিশুটিসকলে, আৰু তেওঁলোকে সেইটো বহুত এনজয়ো কৰে আৰু এটা কানেকশ্যন হয়। চ' তেনেকুৱাও ঘৰত এটা পইণ্ট ৰাখিব পাৰে। এই পাঁচটা পইণ্ট যে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আশা কৰিলোঁ এই পাঁচটা পইণ্টেই খুবেই সহজ আৰু আপোনালোকে ইজিলি ফ'ল' কৰিব পাৰিব, কাৰণ ফিজিকেল আৰু মেণ্টেল হেলথৰ লগত বহুত কানেকশ্যন আছে। ফিজিকেলি যদি আমি ষ্টিমুলাই দিওঁ তেতিয়াহে মেণ্টেল হেলথ ভাল হ'ব, আৰু সেই ষ্টিমুলাইটো নোপোৱা কাৰণেই আজিকালি ল'ৰা ছোৱালীসকলৰ মাজত এইখিনি অসুবিধা বাঢ়ি গৈ আছে। চ' মই এই ভিডিঅ'টো আপোনালোকৰ লগত পাঁচটা পইণ্ট শ্বেয়াৰ কৰিছোঁ যাতে আপোনালোকে এক্সপ'জাৰটো নিশ্চয় দিব পাৰে, কিয়নো আগৰ দিনটো আজিকালি নাই, তাৰ উপৰিও চেষ্টাটো সদায় কৰিয়ে থাকিব লাগিব। আশা কৰিলোঁ আজি ভিডিঅ'টো আপোনালোকৰ সবৰে ভালেই লাগিলে, আৰু যদিহে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই আৰু প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে, নিশ্চয় মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক। এনেকুৱাই ধৰণৰ ইম্পৰ্টেণ্ট হেল্থ ৰিলেটেড ভিডিঅ'জ মই শ্বেয়াৰ কৰিয়ে থাকোঁ আৰু শিশু শিশুটিসকলৰ অসুবিধা আৰু কিছুমান টপিক মই মাজে মাজে শ্বেয়াৰ কৰিয়ে থাকোঁ। চ' যিমান পাৰে শ্বেয়াৰ কৰিব, এটা লাইক দিব এই ভিডিঅ'টোত। থেংক ইউ ফৰ ৱাচিং দ্য হোল ভিডিঅ'। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। টেক কেয়াৰ, বাই বাই।